কি নাম দি মাতিম গানটোৰ সলো পাৰ্ট এটা আছিল লিড পাৰ্ট এটো তাৰে সেই লিড পাৰ্টটো আজি ভালকে টিউটোৰিয়েল এটা দিবৰ কাৰণে মোক বহুত ৰিকুৱেষ্ট কৰি আছিল তো আজি এইটো ৰিকুৱেষ্টটো মই লৈ আহিছোঁ তো বেছি দেৰি নকৰোঁ লেসনটো আমাৰ আছে ই মেজৰ পৰা কি নাম দি মাতিম তো আছে কি নাম দি মাতিম তো এবাৰ আছে মই বজাইছিলোঁ এনেকৈ তো সেইটো পাৰ্ট আজি মই দেখাই দি আছোঁ বেছি দেৰি নকৰোঁ লেসনটো আগবঢ়াইছোঁ গানটো আমাৰ আছে ই মেজৰ পৰা তো লিড পাৰ্টটো হৈছে বিৰ পৰা উঠিব আছিল এইটো বৰ্ডটো নটটো বি ফ'ৰ ষ্ট্ৰিং আৰু থাৰ্ড ষ্ট্ৰিং বজাইছোঁ বি ফ'ৰ ষ্ট্ৰিং চি শাৰ্প তাৰপিছত থাৰ্ড ষ্ট্ৰিং ই তাৰপিছত এফ শাৰ্প তাৰপিছত এফ শাৰ্পৰ পিছত শ্লাইড কৰিব লাগিব জি শাৰ্পক লগিন জি শাৰ্প শ্লাইড কৰি জি শাৰ্প এফ শাৰ্প জি শাৰ্প এফ শাৰ্প হা ইয়াতে গ'ল তাৰপিছত এগেইন ই পৰা তাৰপিছত এগেইন সেকেন্ড টাইমটো হৈছে এইটো দুবাৰ এফ শাৰ্পত হোল্ড কৰি এফ শাৰ্পৰ পৰা ডাইৰেক্ট ই ডি শাৰ্প বি তাৰপিছত এফ শাৰ্পৰ পৰা জি শাৰ্পটো হামাৰ কৰিব লাগিব জি শাৰ্প এফ শাৰ্পৰ পৰা হামাৰ কৰি ই টুগিন ই এগেইন ইৰ পৰা সেম বস্তুৱে বিৰ পৰা শ্লাইড কৰিব লাগিব চি শাৰ্পলৈকে চি শাৰ্প হোল্ড কৰি এফ শাৰ্প জি শাৰ্প পৰা ইলৈকে শ্লাইড কৰিব লাগিব এইটো জি শাৰ্পৰ এইটো ক্লাছিকেল টাইপত বজাব লাগে এইটো কি কয় মোক কমেণ্টত জনালেই হ'ল কি বুলি কয় এইখিনি মই নাজানো এইখিনি মই শ্ল' কৰি বজাই দিছোঁ লাহে লাহে প্ৰেক্টিছ কৰিলে হ'ল এইটো কুইক টাইমটো বস্তু বেলেঞ্চৰ কথা বেলেঞ্চটো আহিলে হৈ যাব এগেইন চেম বস্তুখিনি ৰিপিট হৈছে নেক্সট ই পৰা শ্লাইড কৰিব লাগিব এফ শাৰ্পক লগি তাৰপিছত ডি শাৰ্প বি বেষ্ট বস্তুখিনি মই দেখাই দিছোঁ ইয়াত ডাবল ৰিপিট হৈ আছে এইখিনি বস্তু চেম বস্তু মই কথাখিনি মই দেখাই দিয়া নাই মানে যিখিনি বস্তু মানে সেই আছে নটকেইটা আছে মই টান সেইখিনি অনুসাৰে মই দেখাই দিছোঁ বাকী ৰিপিটখিনি তোমালোকে নিজে চাই ল'বা জি শাৰ্পৰ পৰা
বেলেঞ্চৰ লগত কথা বেলেঞ্চটো যদি ঠিকমতে আহে হৈ যাব তো এইখিনি আছিল চ' কিবা যদি কনফিউজ থাকে মোক জনালে হ'ল থ্যাংকস ফৰ ৱাচিং হেজ বিন নাইস ডে